হেল্ল' ফিচাৰ অফিচাৰ্ছ এ পি এছ চি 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 প্ৰিলিমছ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ যিটো কুৱেশ্যন পেপাৰ আছে জি এছ পেপাৰ ওৱানৰ আমি এনালিচিছ কৰিছোঁ আপোনালোকে অলৰেডি চাইছে লাষ্ট তিনিটা পাৰ্টৰ এনালিচিছ যদি কোনোবাই চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সত তাৰ লিংক পাই যাব তাত আপোনালোকে প্ৰথমে তিনিটা পাৰ্ট চাই পিনে এই যিটো পাৰ্ট যিটো ফ'ৰ হয় পাৰ্ট ফ'ৰত আহিলে বেছি লাভৱান হ'ব ঠিক আছে তো ইয়াত মই কিছুমান কথা ক্লিয়াৰ কৰিবলৈ লৈছোঁ যে চাওক এই যিবোৰ এনালাইচিছ হয় সেইটো মেইনলি আমি ন'লেজ গেডাৰ কৰাৰ কাৰণে নহয় এনালাইচিছটো হয় যে আমি কুৱেশ্যন পেপাৰটোক বুজি পোৱাৰ কাৰণেহে হয় আমাৰ যেনেকৈ এ পি এছ চি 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 বা চিভিল ছাৰ্ভিচেছৰ এক্সামিনেশ্যনত অহা কুৱেশ্যনবোৰ কেনেকৈ ডিফাৰেণ্ট হয় বাকীবোৰ এক্সামিনেশ্যনতকৈ সেইটো আমি চাম ঠিক আছে আৰু প্লাছ আৰু এটা বস্তু চাম যে যদি কোনোবাই মোৰ পৰা পঢ়িব বিচাৰিছে বা কম্পিটিশ্যন কেয়াৰৰ বাকীবোৰ ফেকাল্টিৰ পৰা যদি পঢ়িব বিচাৰিছে কম্পিটিশ্যন কেয়াৰে যিমানখিনি পঢ়ায় সেইখিনিৰ পৰাই কুৱেশ্যন আহে নে কিবা ৰেণ্ডম চ'ৰ্চৰ পৰা কুৱেশ্যন আহে সেইখিনি আমি ইয়াত এইটো ভিডিঅ'ৰ মাধ্যমেৰে আমি প্ৰুভ কৰি দেখাব বিচাৰি আছোঁ যে আমি যিমানখিনি বেচিক মিনিমাম পঢ়াই আছোঁ সেইখিনিৰ পৰাই যদি এক্সপেৰেণ্ট এটাই পঢ়ে তেতিয়াহ'লে আৰামছে এক্সাম ক্লিয়াৰ হৈ যায় তাতকৈ বাহিৰত একো পঢ়িব নালাগে ঠিক আছে প্লাছ আপোনালোকেও যদি কোনোবাই চেল্ফ ষ্টাডিও কৰি আছে যে কেনেকুৱা ধৰণৰ চ'ৰ্চ ফ'ল' কৰিব লাগিব বেচিক চ'ৰ্চ ফ'ল' কৰিবলৈ হ'ব নে ৰেণ্ডম চ'ৰ্চ ফ'ল' কৰিব লাগিব কি কৰিব লাগিব এইবোৰ এক্সামিনেশ্যনৰ পেপাৰ চ'লভ কৰিবলৈ সেইখিনি আপোনালোকে এটা ধাৰণা কৰিব পাৰে ঠিক আছে ত' আমি এনালিচিছটো ষ্টাৰ্ট কৰোঁ চাওক এইটো কুৱেশ্যনত কি কৈছে যে ইয়াত পাৰ্চনেলিটি কিছুমান দিয়া আছে পাৰ্চনেলিটি দিয়া আছে ইম্পৰ্টেণ্ট পাৰ্চনেলিটি হয় আৰু তাহাঁতৰ যিটো ছদ্মনাম ঠিক আছে ছদ্মনামবোৰ দিয়া আছে তাহাঁতৰ নিক নেমছ নিক নেমছবোৰ দিয়া আছে মেথ মেথ দা ফলয়িং কৰি পিনে আপোনালোকে মিলাব লাগে তাহাঁতৰ নামখিনি তো এইখিনি নাম আপোনালোকে সঘনে শুনি থাকে যেনেকৈ বিষ্ণুৰাম মেধিৰ কথা বা হেমচন্দ্ৰ বৰুৱাৰ কথা বা আপোনাৰ পাৰ্বতী প্ৰসাদ বৰুৱাৰ কথা এইখিনি তাহাঁতৰ যিটো নিক নেম নিক নেমটো কি সেইটো সুধিছে ঠিক আছে ত' দিছ ইজ এ ইজি কুৱেশ্যন যে এইটো ইজি কুৱেশ্যন হয় আৰু যিসকল চিৰিয়াছ এক্সপিৰেণ্ট আছে তাহাঁতি অলৰেডি এইবোৰ মানে পাৰ্চনেলিটি আমাৰ মেইনছতো মেইন ইম্পৰ্টেণ্ট যিখিনি পাৰ্চনেলিটি আছে তাহাঁতৰ ওপৰত কুৱেশ্যনছ আহে আৰু প্ৰিলিমছতো ইম্পৰ্টেণ্ট পাৰ্চনেলিটিৰ ওপৰত আগতেও কুৱেশ্যন আহিছে ত' এইটো মই ভাবোঁ যে এই কুৱেশ্যনটো প্ৰিডিক্ট কৰিব পাৰিব এটা ছিৰিয়াছ এক্সপিৰেণ্টে আৰু ছলভো কৰিব পাৰিব এইটো ইমান টান কথা নহয় তো ইয়াৰ কাৰেক্ট আনচাৰ আপোনালোকৰ ডি হ'ব ইয়াৰ কাৰেক্ট আনচাৰ ডি হ'ব যে আপোনালোকে চব হেমচন্দ্ৰক হেমচন্দ্ৰ বৰুৱা কি বুলি কোৱা হয় ত্যাগবীৰ বুলি কোৱা হয় ঠিক আছে তাৰপিছত পাৰ্বতী প্ৰসাদ বৰুৱা কি বুলি কোৱা হয় পাৰ্বতী প্ৰসাদ বৰুৱাক আপোনাৰ লোহা মানৱ বুলি কোৱা হয় এনেকৈ আপোনালোকৰ জাষ্ট মই কৈছোঁ যে নলেজ পাৰপজ নহয় আমাৰ চোৱা যে এক্সামিনেশ্যনত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে যে আমি ষ্টেণ্ডাৰ্ড চ'ৰ্চৰ পৰা যদি প্ৰিপেয়াৰ কৰিব ল'ব পাৰোঁ এই ইম্পৰ্টেণ্ট পাৰ্চনেলিটিছখিনি আমি সৰু সৰু যদি আপোনালোকৰ শ্বৰ্ট নোট থাকে তাহাঁতৰ ইম্পৰ্টেণ্ট তাহাঁতৰ নাম কি তাহাঁতৰ কাম কি কি ইম্পৰ্টেণ্ট কাম কৰিছে সেইখিনি যদি আপোনালোকে প্ৰিপেয়াৰ কৰি লয় বা শ্বৰ্ট নোট বনাই লয় মাইক্ৰ' ন'ট বনাই লয় তেতিয়াহ'লে আপোনাৰ কাৰণে চাফিচিয়েণ্ট হয় ঠিক আছে সেইটোৱে আমি মই দেখাব বিচাৰোঁ ঠিক আছে এইটো আপোনাৰ এক্সপ্লেনেশ্যন যোনে প্ৰিপেয়াৰ কৰিব বিচাৰিছে ইয়াৰ পৰাও প্ৰিপেয়াৰ কৰিব পাৰে অ'কে দিছ কুৱেশ্যন ইজ দ্য মষ্ট কণ্ট্ৰভাৰ্চিয়েল ইন দিছ পেপাৰ মানে আপোনাৰ যিটো এক্সাম লাষ্ট এক্সাম হৈ গৈছে তাত ই ৰুপিৰ বিষয়ে কুৱেশ্যনটো সুধিছে এইটো ইকনমিৰে কুৱেশ্যন হয় আৰু বহুতৰে এই কুৱেশ্যনত ডাউট আছে আৰু সেইটো সঁচাকৈ ডাউট কৰিবলগীয়াই কুৱেশ্যন চ' এইটো ইৰুপি কি হয় একচুৱেলি হয়তো সুধি আছে ঠিক আছে কি কোনটো ষ্টেটমেণ্ট কাৰেক্ট হয় ত' ই ৰুপি যদি ই ৰুপিৰ বিষয়ে যদি চাওঁ ই ৰুপি এটা চেণ্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চিও হয় মই প্ৰুভ কৰি দেখুৱাম চেণ্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চি হয়নে নহয় প্লাছ ই ই ৰুপি এটা আপোনাৰ ষ্টেট বেংক অফ ইণ্ডিয়াৰ এপো হয় ঠিক আছে তো এই দুটা ষ্টেটমেণ্ট কাৰেক্ট হ'ব লাগে ত' এই দুটা ষ্টেটমেণ্ট কাৰেক্ট থকাকে আপোনাৰ কোনো এটা অপশ্যন এইটো নাই ক'তো অপশ্যন নাই ঠিক আছে আৰু এ পি এছ চিয়ে কি কৰিছে আপোনাৰ যিটো আনচাৰ দিছে এইটো অপশ্যন নম্বৰ ডি বুলি দিছে অপচন নম্বৰ ছৰি অপশ্যন নম্বৰ চি বুলি দিছে একচুৱেলি আপোনাৰ অপশ্যন নম্বৰ ডি হ'ব লাগে বা চি আৰু ডি একেলগে হ'ব লাগে বুজি পাইছে তো কথা হ'ল যে এইটো এটা এ পি এছ চি ভুল কৰিছে যে কি কি একচুৱেলি হৈছে তাহাঁতি ক্লিয়াৰ কৰা নাই মানে তো আমি যদি এইটো চাওক দিছ ইজ দ্য চ'ৰ্চ যে এইটো এছ বি আইৰ আপোনাৰ মই অফিচিয়েল ৱেবছাইটৰ এটা স্ক্ৰীণশ্বট দেখাই আছোঁ তাত এছ বি আইৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাত হোৱাট ইজ চেণ্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চি লিখিছে হোৱাট ইজ চেণ্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চি লিখি পিনে তাহাঁতি কৈছে যে তাহাঁতি ই ৰুপি বুলি কৈছে দেখিছে নাই ই ৰুপি এটা চেণ্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চি হয় বুলিয়েই কৈছে তো আমাৰ এ পি এছ চিৰ মতে বাট এইটো আপোনাৰ চেণ্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চি নহয় তাহাঁতৰ মতে তাহাঁতৰ মতে আনচাৰ চি হয় বোলে ঠিক আছে আনচাৰ বোলে চি হয় যিটো অফিচিয়েল প্ৰভিজনেল আনচাৰ কি দিছে তাহাঁতৰ মতে অফিচিয়েল আনচাৰ কি মতে চি হয় দিছ ইজ মানে মোৰ মতে ৰং হয় বিকজ এইটো কুৱেশ্যন আই থিংক এ পি এছ চি উইড্ৰ' কৰিব যিসকল এক্সপেৰেণ্টে চিন্তা কৰি আছে যে এইটো কুৱেশ্যনৰ কি হ'ব যে এ পি এছ চিৰ ওপৰত এৰি দিয়ক আপোনালোকে এ পি এছ চি আই থিংক এই কুৱেশ্যনটো আপোনালোকৰ উইড্ৰ কৰিব লাগে ঠিক আছে ত' ইয়াৰ একচুৱেলি মোৰ মতে যদি আনচাৰ হয় তেতিয়াহ'লে থ্ৰী আৰু ফ'ৰ ব'থ হ'ব লাগে বাট সেনেকুৱা ধৰণৰ অপশ্যন এটাটো আমি দেখি পোৱা নাই ত' কি হ'ব ঠিক আছে অ'কে চ' এইটো কুৱেশ্যন মই অলৰেডি পঢ়াইছোঁ মই সেইটো আপোনালোকক দেখাব বিচাৰি আছোঁ যে এইটো চব দিছ ইজ দ্য ন'টছ যিটো মই আমাৰ যিখিনি এক্সপেৰিয়েণ্ট আমাৰ লগত প্ৰিপেৰেশ্যন কৰি আছিলে তাহাঁতক মই পঢ়াই আছিলোঁ চ' ইয়াত আপোনালোকে দেখিব পাৰে যে চেণ্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চি পঢ়োৱাৰ সময়তে মই এই লাইনটো পঢ়াইছিলোঁ তাহাঁতক যে আৰ বি আই হেজ লাঞ্চ দ্য পাইলট প্ৰজেক্ট অফ দ্য ৰিটেইল ডিজিটেল ৰুপি অলছ' ননেছ ই ৰুপি ঠিক আছে ত' ইয়াৰ পৰা বহুতে ই ৰুপি ডিজিটেল চেণ্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চি বুলি মাৰ্ক কৰিছে বাট ইনফেক্ট মই নিজে প্ৰথমবাৰৰ কাৰণে গম পাইছোঁ যে ই ৰুপি নাম আৰু এটা আছে যিটো এটা এছ বি আইৰ এপো এটা আপোনাৰ ই ৰুপি হয় তো সেইটো মই নিজে প্ৰথমবাৰ গম পাইছোঁ আৰু সেইটো এটা চিৰিয়াছ এটা এক্সপেৰিয়েণ্টে প্ৰিপেয়াৰ কৰিব বুলি মানে ভবাটো এটা ভুল কথা হ'ব বিকজ কেলে যে এনেকুৱা ধৰণৰ যিখিনি কমাৰ্চিয়েল বেংক আছে চবৰে কিমানটা এপ থাকিব পাৰে তো সেইখিনি গোটেইখিনিৰ এপ আমি মুখস্থ ৰখা আমাৰ কাৰণে ইম্পৰ্টেণ্ট নহয় বাট বা কেনেকৈ সেইটো হিউমেনলি পচিবল নহয় তো এইটো এটা এপো হয় বাট এইটো চেণ্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চিও হয় মই অলৰেডি দেখালোঁ এইট দিছ ইজ দ্য প্ৰুফ যে যদি কোনোবা এ পি এছ চিৰ অফিচিয়েলে এই ভিডিঅ'টো চাই আছে প্লিজ আপোনালোকে এইটো চাব চাব পাৰে যে এছ বি আইৰ যিটো অফিচিয়েল ৱেবচাইট আছে বা আৰ বি আইৰ অফিচিয়েল ৱেবছাইটবোৰতো এনেকুৱা লিখা আছে যে চেণ্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চিৰ ডেফিনেশ্যনত ই ৰুপিৰ কথা মেনচন আছে মানে ই ৰুপি এটা চেণ্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চিও হয় ত' কেলৈ এ পি এছ চি সেইটো মনা নাই মই সেইটো ক'ব নোৱাৰিম বাট দিছ ইজ দ্য প্ৰুফ মই আই এম চৰিং ঠিক আছে অ'কে অ'কে ইয়াৰ পৰা আমি আগবাঢ়োঁ নেক্সট আৰু এতিয়া চাওক এইটো ভিডিঅ' অলৰেডি আপোনাৰ ইউটিউবত আপলোড হৈ আছে ঠিক আছে ইউটিউবত অলৰেডি আপলোড হৈ আছে এইটো অসম বাজেটৰ যিটো ছেকেণ্ড পাৰ্টৰ এনালিচিছ ঠিক আছে ময়ে কৰাইছিলোঁ তাত মই যেতিয়া এনালিচিছটো কৰি আছিলোঁ তাত মই কৈ আছিলোঁ যে যিমানখিনি স্কীম তাত মেনশ্যন হৈ আছে সেই স্কীম গোটেইখিনি ইম্পৰ্টেণ্ট আপোনালোকে তাৰ এটা মাইক্ৰ' নোট শ্বৰ্ট নোট বনাবলৈ বনাই ল'ব লাগে তো এই যে এইটো দেখিছে চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান ঠিক আছে মই অলৰেডি পঢ়াই আছিলোঁ সেইটো ঠিক আছে চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযানৰ ওপৰতে এ পি এছ চি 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 ই টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত কুৱেশ্যন আহিছে দেখিছে মই অলৰেডি মই কৈ আছোঁ যে একো ৰেণ্ডম চ'ৰ্চ ফ'ল' কৰিব নালাগে জাষ্ট যিমানখিনি পঢ়াই আছোঁ সেইখিনি পঢ়িলেই হ'ল এনেকুৱা ধৰণৰ বহুত বেছি কুৱেশ্যন আছে যি কুৱেশ্যন যিবোৰ কুৱেশ্যন আমাৰ একদম যিখিনি ইউটিউবত ঠিক আছে কৰ্চৰো নহয় ইউটিউবত যিখিনি আপলোড হৈ আছে তাৰপৰাই বহুতকেইটা কুৱেশ্যন আহিছে মই দেখাম আপোনালোকক তো সেইটো কাৰণে পেনিক কৰিব নালাগে ষ্টেণ্ডাৰ্ড চ'ৰ্চ ফ'ল' কৰিব লাগে মাথা ঠাণ্ডা লাগিব লাগে বাছ ইমানটোৱে ইমানটোৱে দৰকাৰ আছে তো আপোনালোকে যদি এই কুৱেশ্যনটো চাই এই কুৱেশ্যনটো চাই তেতিয়াহ'লে আপোনালোকে যদি প্ৰিপেয়াৰ কৰিছে চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অভিযানৰ ওপৰত ঠিক আছে ইয়াৰ ক্ৰাইটেৰিয়াবোৰ সুধি আছে ঠিক আছে আৰু কাৰেক্ট নে ইনকাৰেক্ট সেইটো চাব লাগে তো ইয়াৰ ক্ৰাইটেৰিয়াবোৰ কি কি হয় সেইটো সুধি আছে তো দিছ ষ্টেটমেণ্ট ইজ ৰং ঠিক আছে এইটো থকাবোৰ হ'ব নোৱাৰে ঠিক আছে এইটো এটাতে আছে ইয়াতে আছে ঠিক আছে এইটো হ'ব নোৱাৰে বিহু হ'ব নোৱাৰে ত' আল্টিমেটলি এইটো এইটো কথা সঁচা হয় আৰু এইটো কথা আপোনাৰ এইটো কথাও সঁচা হয় ঠিক আছে ত' আল্টিমেটলি আমাৰ কি হ'ব যে থ্ৰী আৰু ফ'ৰ একেলগে থকা থ্ৰী আৰু ফ'ৰ একেলগে থকা ইয়াতে আছে ত' আনচাৰ উইল বি চি ঠিক আছে আনচাৰ চি ত' ইয়াৰ মই ডিফিকাল্টি ইজি ৰাখিছোঁ বিকজ সেইটো প্ৰিপেয়াৰ কৰাৰ যোগ্য হয় ঠিক আছে প্ৰিপেয়াৰ কিছুমান কুৱেশ্যন কৰিব পাৰি আৰু কিছুমান কুৱেশ্যন কৰিব নোৱাৰি কৰিব নোৱাৰা কুৱেশ্যনবোৰকো মই আপোনালোকক দেখাম ঠিক আছে আৰু যদি কোনোবাই প্ৰিপেয়াৰ কৰিব বিচাৰিছে তো আপোনালোকে ইয়াৰ মই গ্ৰ গভাৰ্মেণ্ট এটা ৱেবছাইট হয় গভাৰ্মেণ্টৰ ৱেবছাইটৰ পৰা মই স্ক্ৰীণশ্বট লৈ পিনে আপোনালোকক দিছোঁ ঠিক আছে অ'কে অ'কে নেক্সট কুৱেশ্যন চাওঁ আহক যে এইটো কুৱেশ্যন আপোনাক বেড বেংকৰ ওপৰত সুধিছে যিটো মই ইকনমি কৰ্চত অলৰেডি কভাৰ কৰি থৈছোঁ বেড বেংক কি হয় সেইটো সুধি আছে তো আমি যদি চাওঁ বেড বেংক এটা আপোনাৰ ইনচলমেণ্ট বেংক নহয় বে যোনে কোনটো বেংক যিটো বেংক দেউলীয়া হৈ গৈছে সেইটোও নহয় ঠিক আছে এই বেংক হুজ এন পি এ হেভ ক্ৰছ দ্য টলাৰে টলাৰেবল লিমিট সেইটোও নহয় বেড বেংক একচুৱেলি এটা বেংক হয় যি বেংকে যিখিনি কমাৰ্চিয়েলছ বেংকছ আছে তাৰ যিখিনি এন পি এ আছে যিখিনি বেড লোনছ আছে সেইখিনি কিনি লয় ত' আল্টিমেটলি এ টু ইজ দ্য প্ৰপাৰ অপশ্যন ঠিক আছে ত' আল্টিমেটলি আপোনাৰ কি সুধিছে কাৰেক্ট সুধিছে তেতিয়াহ'লে ডি আনচাৰ হ'ব ঠিক আছে ত' ডি উইল বি দ্য আচাৰ ত' ডি আনচাৰ হ'ব ইয়াৰ লেভেল যিটো আছে সেইটো ডিফিকাল্টি লেভেল মই ইজি ৰাখিছোঁ বিকজ এইটো যিকোনো এটা ষ্টেণ্ডাৰ্ড চ'ৰ্চৰ পৰা আপোনালোকে প্ৰিপেয়াৰ কৰিব পাৰে আৰু মই যদি ক'ৰ পৰা পঢ়াইছোঁ মই এতিয়া এতিয়ালৈকে এইটোৰ পৰা চাব পাৰে দিছ ইজ দ্য মেটেৰিয়েল আই হেভ গিভেন টু মাই ষ্টুডেণ্টছ ত' এইটো আপোনালোকে পঢ়ি পিনে এই কুৱেশ্যনটো অলৰেডি চ'ল্ভ কৰিব পাৰে মই অলৰেডি সেইখিনি বস্তু পঢ়াইছোঁ চ' দেখিছে যিটো পঢ়াইছোঁ সেইটোৱে আহি আছে ত' নাথিং টু ৱাৰি মানে যে ইমান মানে বহুত কিবা কিবি জানিব লাগিব সেনেকুৱা ধৰণৰ একো কথা নাই আৰু যোনে প্ৰিপেয়াৰ কৰা নাই মই ইয়াত এক্সপ্লেনেশ্যনতো লিখি দিছোঁ আপোনালোকে সেইটো পঢ়িব পাৰে এতিয়া নেক্সট কথা হ'ল যে মই এতিয়া আপোনালোকৰ স্ক্ৰীণত এটা মোৰ ইউটিউবৰতে পঢ়োৱা ইণ্ট্ৰিম বাজেট আৰু জেনেৰেল বাজেট আৰু ভোটৰ একাউণ্টৰ ওপৰত মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ সেইটোৰ এটা ক্লিপ এতিয়া চলিব ঠিক আছে তাৰপিছত সেইটো চলাৰ পিছত আমি এটা কুৱেশ্যন চাম এজ ইট ইজ এইটো কুৱেশ্যনে আহিছে ঠিক আছে তো সেইটো এইটো ভিডিঅ' এতিয়া চাই লওক তাৰপিছত আমি সেই কুৱেশ্যনটো চাম অ'কে ত' আমি ডিফাৰেঞ্চ বিটুইন চাই লওঁ যে ইন্ট্ৰিম বাজেট আৰু জেনেৰেল বাজেটৰ মাজত ডিফাৰেঞ্চ কি আছে আমি অলৰেডি গম পালোঁ যে ইন্ট্ৰিম বাজেটত টেম্প'ৰাৰী ইন নেচাৰ হয় টেম্পৰাৰী ফাইনেন্সিয়েল ষ্টেটমেণ্ট হয় শ্বৰ্ট পিৰিয়ডৰ কাৰণে জেনেৰেল বাজেট কম্প্ৰিহেঞ্চিভ এটা কম্প্ৰিহেঞ্চিভ ফাইনেন্সিয়েল ষ্টেটমেণ্ট হয় ফুল ফিজিকেল ইয়েৰৰ কাৰণে অ'কে এটা কম্প্ৰিহেঞ্চিভ ফাইনেন্সিয়েল প্লেন হয় সেইটো ঠিক আছে পাৰ্পজ কি হয় যে সেই আৰু নতুন গভাৰমেণ্ট ফৰ্ম হোৱালৈকে যে যাতে দেশখন সুচাৰুৰূপে চলি থাকে তাৰ কাৰণে যাতে গভৰ্ণমেণ্টৰ ওচৰত ফাণ্ড থাকে সেইটো সেইটো পাৰ্পছৰ কাৰণে ইণ্ট্ৰিম বাজেট পাৰ্লিয়ামেণ্টত প্ৰেজেণ্ট কৰা হয় আৰু জেনেৰেল বাজেট পাৰ্লিয়ামেণ্টত সেইটো কাৰণে প্ৰেজেণ্ট কৰা হয় যাতে গোটেই বছৰটোৰ কাৰণে যিটো জেনেৰেল ইয়েৰ ইলেকশ্যন ইয়েৰ নহয় জেনেৰেল ইয়েৰত গোটেই বছৰটোৰ কাৰণে ক'ৰ পৰা ৰেভিনিউ আহিব মেজৰ স্কীম থাকিলে মেজৰ স্কীমছ এক্সপেণ্ডিচাৰ ক'ৰবাত ক'ত দিবলগীয়া আছে তো সব বস্তু তাত জেনেৰেল বাজেটত মেনচন কৰা থাকে কণ্টেণ্ট আপোনালোকে একদম মনত থ'ব যে যিটো ইণ্ট্ৰিম বাজেট আছে যিটো ইন্ট্ৰিম বাজেট আছে এই ইন্ট্ৰিম বাজেটত কেতিয়াও মেজৰ পলিচি এনাউচমেণ্ট নকৰে বা টেক্স ৰিফৰ্মছো একো নানে মই সেইকাৰণে সেই প্ৰথম দখৰত কৈছিলোঁ যে যদি এনেকুৱা ধৰণৰ প্ৰধানমন্ত্ৰী ছুটকেচ লে ল' যোজনা সেনেকুৱা ধৰণৰ ইয়াত এনাউন্ছে কৰিব নোৱাৰে বিকজ আন এডিকেল হয় সেইটো ঠিক আছে বাট জেনেৰেল বাজেটত সেনেকুৱা অবভিয়াছলি মই এটা এক্সট্ৰিম একজাম্পল দিওঁ সেনেকুৱা যদিও নহয় মেজৰ এনাউন্সমেণ্ট কৰিব পাৰে বা টেক্স ৰিফৰ্মছো আনিব পাৰে ঠিক আছে অ'কে চ' আপোনালোকে ভিডিঅ'টো চালে ত' এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকৰ কাৰণে এই কুৱেশ্যনটো যিটো এইবাৰ পৰীক্ষাত আহিছে অঁ ইজি হৈ যাব কুৱেশ্যনটো ছ'লভ কৰা প্লিজ যদি মানে ছ'লভ কৰিব বিচাৰিছে পজ কৰি চ'ল্ভ কৰক ঠিক আছে আৰু মই আপোনালোকৰ কাৰণে ছ'লভ কৰি দেখাই আছোঁ অ'কে চ' চব ৰং ষ্টেটমেণ্ট সুধিছে এই বস্তুটো বহুত ষ্টুডেণ্টে দেখি পোৱা নাই সেইটো কাৰণে বহুতৰ এইবাৰ একজামিনেশ্যন এইটো হৈছে মানে আপোনাৰ বেয়া হৈছে ঠিক আছে তো এই বস্তুটো দেখি পাব লাগিব দেখি তেতিয়াহে পাব যেতিয়া আপোনাৰ মাথাটো একজামিনেশ্যন হলত কাম এণ্ড কম্প'ষ্ট থাকিব তেতিয়াহে ত' আল্টিমেটলি ৰং ষ্টেটমেণ্ট সুধিছে ত' ইট প্ৰভাইড ফৰ এণ্ট্ৰিম বাজেটৰ বিষয়ে সুধি আছে ইট প্ৰভাইড ফৰ কণ্টিনিউটি ইন গভাৰ্নেস ডুৰিং দ্য ট্ৰাঞ্জেকশ্যন পিৰিয়ড এইটো কথা সঁচা হয় ইট কে নট প্ৰপ'জ দ্য য়েছ মই অলপ ভিডিঅ'টো যদি চাইছে আপোনালোকে গম পায় এইটো কথাও সঁচা হয় ঠিক আছে বাট দিছ ইজ ৰং ঠিক আছে দিছ ইজ ৰং এইটো নহয় এইটো এইটো কথা সঁচা নহয় ঠিক আছে তাৰপিছত ইট ইজ অথৰাইজেচন ইনকাৰিং এক্সপেণ্ডিচাৰ এইটো কথাও সঁচা হয় ভিডিঅ'টোৰ পৰা আপোনালোকে গম পাই যাব ত' আল্টিমেটলি আনচাৰ কি হ'ব ৰং ষ্টেটমেণ্ট সুধিছে ত' আল্টিমেটলি থ্ৰী চি আনচাৰ হ'ব ঠিক আছে ত' অলৰেডি আপোনালোকে গম পাইছে ঠিক আছে দিছ ইজ দ্য এক্সপ্লেনেশ্যন যোনে প্ৰিপেয়াৰ কৰিব বিচাৰে বিচাৰিছে তাৰ কাৰণে অ'কে এতিয়া চাওক এইটো কুৱেশ্যন চাওঁ আপোনালোকে এইটো কুৱেশ্যন চালে গম পাব যে এইটো কুৱেশ্যন এনেকুৱা এটা কুৱেশ্যন যিটো আপোনালোকে এক্সামিনেশ্যন হলত যদি নোৱাৰিছে এৰি দিব লাগে বিকজ এতিয়া এইটো কুৱেশ্যনৰ ওপৰত মই যেতিয়া এনালিচিছ কৰাৰ কাৰণে প্ৰিপেয়াৰ কৰি আছিলোঁ তেতিয়া মই ইনফেক্ট এই ষ্টেটমেণ্টটোৰ আনচাৰ মানে সঁচা হয় নে মিছা হয় সেইটো মই বিচাৰি পোৱা নাই ঠিক আছে ত' আপোনালোকে এক্সামিনেশ্যন হলত প্ৰেছাৰাইজ এনভাইৰমেণ্টত কেনেকৈ এই মানে এই কুৱেশ্যনটো চল্ভ কৰিব তো এইটো এটা ল' প্ৰফাইল কাৰেণ্ট এফেয়াৰ্চ আছিলে ইমান মানে যিমানখিনি আপোনাৰ ষ্টেণ্ডাৰ্ড কাৰেণ্ট এফেয়াৰ্চৰ চ'ৰ্চ আছে সেইখিনি কভাৰো কৰা নাই ত' আল্টিমেটলি এই কুৱেশ্যনটো যদি আপোনালোকে একজামিনেশ্যন হলত পাইছে তেতিয়াহ'লে এই কুৱেশ্যনটো যদি আপোনালোকে চল্ভ ফিফটি ফিফটিলৈকে চল্ভ কৰিব পৰা নাই তেতিয়াহ'লে আপোনালোকে এই কুৱেশ্যনটো এৰি দিলেই বেছি ভাল হ'ব আৰু এইবোৰ কুৱেশ্যন কিহৰ কাৰণে দিয়া হয় মই অলৰেডি আপোনালোকক কৈছোঁ যাতে আপোনালোকৰ যিটো মানে প্ৰেজেঞ্চ অফ মাইণ্ড আৰু যিটো প্ৰেছাৰাইজ এনভাইৰমেণ্টত আপুনি কেনেকৈ ডীল কৰিব সেই বস্তুটো চোৱাৰ কাৰণেহে আপোনালোকক এনেকুৱা ধৰণৰ টাফ কুৱেশ্যন পুট কৰা হয় যিটো আপোনালোকৰ কাৰণে প্ৰিপেয়াৰ কৰা বেছি সম্ভৱ নহয় ঠিক আছে ত' এইটো কুৱেশ্যনৰ মই সেইকাৰণে ডিফিকাল্ট ট ৰাখিছোঁ চ'ৰ্চ একদম ৰেণ্ডমৰ পৰা সুধিছে আৰু একচুৱেলি এইটো কাৰেণ্ট এফেয়াৰ্চেই হয় ত' আল্টিমেটলি এইটো কুৱেশ্যনৰ যিটো আনচাৰ হয় সেইটো ডি হয় একৰ্ডিং টু দ্য প্ৰভিজনেল আনচাৰ কি অফ এ পি এছ চি ঠিক আছে আনচাৰ কি মতে ডি হয় ত' প্ৰথম ষ্টেটমেণ্ট আৰু ছেকেণ্ড ষ্টেটমেণ্ট আৰু ফ'ৰ্থ ষ্টেটমেণ্টটো কাৰেক্ট এইটো থাৰ্ড ষ্টেটমেণ্ট যিটো আছে সেইটো কাৰেক্ট নহয় বাট দিছ মাছ প্ৰিপেয়াৰ কৰা আমাৰ কাৰণে হিউমেনলি পচিবল নহয় ত' যদি আপোনালোকে এই কুৱেশ্যনটো এৰিবলগীয়া হৈছে ইটছ অ'কে আৰু এইটো কুৱেশ্যন এৰাৰ কাৰণে হয় দিছ আৰ বাউনচাৰচ ঠিক আছে বাউন্সাৰ বাউন্সাৰ কি কৰিব লাগে এৰি দিব লাগে যদি বাউন্সাৰক হিট কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি আউট হৈ যাব পাৰে আৰু ইয়াত আপোনালোকৰ নাম্বাৰ নিগেটিভ মাৰ্কিঙত আহিব পাৰে ত' দিছ ইজ দ্য এক্সপ্লেনেশ্যন যিটো আপোনালোকে ইমান প্ৰিপেয়াৰ কৰা মই যিটো প্ৰিপেয়াৰ কৰিব নালাগে সেইটো প্ৰিপেয়াৰ কৰিব নালাগে বুলিয়ে কৈ দিম ঠিক আছে ত' এইটো কাৰেণ্ট এফেয়াৰ্চৰ আছে আছিলে সেইটো নেক্সট ইয়াৰত আহিব বুলি একো মানে পচিবিলিটিজ বহুত বেছি কম আছে অ'কে নেক্সট কুৱেশ্যন চাওঁ দিছ কুৱেশ্যন কেন বি প্ৰেডিক্টেড আপোনালোকে গম পায় যে লাষ্ট ইয়েৰত আমাৰ যিটো অয়োধ্যাৰ ৰাম মন্দিৰ আছে সেইটো ইন'গ্ৰেট কৰা হৈছে প্ৰাণ প্ৰতিষ্ঠা কৰা হৈছে ত' তাৰ কাৰণে আপোনালোকে প্ৰিপেয়াৰ কৰিব লাগিছিলে যে তাৰ যিটো হিষ্টৰিক যিটো ভাৰ্ডিক দিছিলে কোন কোন আছিলে আমি সকলোৱে জানো যে ৰঞ্জন গগৈটো আছিলেই প্লাছ তাৰ লগত আৰু কোনবোৰ ছুপ্ৰিম ক'ৰ্টৰ জাজ আছিলে যোনে এই হিষ্টৰিক জাজমেণ্টটো দিছিলে তো সেইটো কথা সুধিছে দিছ মাছ কেন বি প্ৰিপেয়াৰ্ড মই সেইটো ভাবোঁ যে ইমানটো প্ৰিডিক প্ৰিডিক কৰিব পাৰি আৰু প্ৰিপেয়াৰ কৰিব পাৰি ত' এইটোৰ আনচাৰ কি হ'ব আনচাৰ এই হ'ব ঠিক আছে মই যদি সেই জাষ্টিছকেইটাক দেখাওঁ দিজ আৰ দ্য জাজেছ হু গেভ দ্য জাজমেণ্ট ঠিক আছে ফৰ দ্য মানে ৰাম জন্মভূমি ঠিক আছে ত' তাহাঁতৰ নাম আমাৰ একজামিনেশ্যনত সুধিছে অ'কে নেক্সট এতিয়া চাওক এইটো কুৱেশ্যন এইটো কুৱেশ্যনো আপোনাৰ কি হয় টাফ মই কেটেগৰীত ৰাখিছোঁ বিকজ এইটো কুৱেশ্যনত কি সুধিছে যে এই এৱাৰ্ডটোৰ বিষয়েতো প্ৰিপেয়াৰ কৰিব পাৰি ঠিক আছে এই এৱাৰ্ডটোৰ বিষয়েতো প্ৰিপেয়াৰ কৰিব পাৰিছে কি পাৰি কিন্তু কোন কোনজন মানুহে কিমানটা এৱাৰ্ড পাইছে ডিছ কাৰণ বিপিপেয়াৰ্ড ঠিক আছে তো ডি কাণ্ট বিপিপেয়াৰ্ড ত' সেইটো কাৰণে মই কি কৰিছোঁ এই কুৱেশ্যনটোক টাফ কেটেগৰীতে ৰাখিছোঁ কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহিছে হলদ কাৰেণ্ট এফেয়াৰ্চৰ পৰা আহিছে আৰু মোটামুটি চবকেইটা চ'ৰ্চেই এই কাৰেণ্ট এফেয়াৰ্চটো কভাৰ কৰিছে ষ্টেণ্ডাৰ্ড চ'ৰ্চবোৰে কাৰেণ্ট এফেয়াৰ্চটো কভাৰ কৰিছে বাট ইমানখিনি মনত ৰখা প্ৰেছাৰাইজ এনভাইৰমেণ্টৰ দুই ঘণ্টাৰ ভিতৰত পচিবল নহয় সেইটো কাৰণে মই এই কুৱেশ্যনটোক টাফ কেটেগৰীত ৰাখিছোঁ যদি আপোনালোকে এই কুৱেশ্যনটো এৰিছে বা এনেকুৱা ধৰণৰ কুৱেশ্যন যদি একজামিনেশ্যনত ফিউচাৰ এক্সামিনেশ্যনত এৰিবলগীয়া হয় একো কথা নহয় বিকজ কাৰ্ট অফ টু হাণ্ড্ৰেড আউট অফ টু হাণ্ড্ৰেড কেতিয়াও নাযায় বুজি পাইছে সেইটো কাৰণে অ'কে ত' দিছ আৰ দ্য এক্সপ্লেনেশ্যন যদি আপোনালোকে পঢ়িব বিচাৰে আপোনালোকে আৰামছে ইয়াৰ পৰা পঢ়ি ল'ব পাৰে অ'কে গৈ পিনে কৰিব পাৰিব আছাম ইঞ্জিনিয়াৰিং কলেজত আৰু যোৰহাট ইঞ্জিনিয়াৰিং কলেজত অ'কে নেক্সট হ'ল আপোনাৰ পদ্মশ্ৰী হেমপ্ৰভা চুতীয়া ঠিক আছে পদ্মশ্ৰী হেমপ্ৰভা চুতীয়া এজন বহুত ডাঙৰ শিপিনী ঠিক আছে তেওঁ পদ্ম পদ্মশ্ৰী পদ্মশ্ৰী এৱাৰ্ড পাইছে টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি থ্ৰীত ত' আমাৰ কাৰণে ইম্পৰ্টেণ্ট এটা পাৰ্চনেলিটি হৈছে হেমপ্ৰভা চুতীয়া কোন হয় ত' চ' আপোনালোকৰ স্ক্ৰীণত আৰু এটা আপোনালোকে ক্লিপ দেখা পালে চাগে ত' এই ক্লিপটোৰ পিছত আপোনালোকে প্লিজ আপোনালোকে এই কুৱেশ্যনটো চ'ল্ভ কৰিবলৈ ট্ৰাই কৰক মই মোৰ বিশ্বাস আছে যে আপোনালোকে এই কুৱেশ্যনটো আপোনালোকে ছ'লভ কৰিব পাৰিব সেই ভিডিঅ'টোত একো নাই বাট এটা কথাই কোৱা আছিলে এটা লাইনেই কোৱা হৈছিলে যে পদ্মশ্ৰী হেমপ্ৰভা চুতীয়া ঠিক আছে পদ্মশ্ৰী হেমপ্ৰভা চুতীয়া টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি থ্ৰীত আপোনাৰ পদ্মশ্ৰী এৱাৰ্ড পাইছিলে মই বাজেট এনালিচিছৰ ভিডিঅ'ত সেই কথাকাৰ কৈছিলোঁ সেই কথাকাৰো যদি মনত ধ্যানত আছে তো ইউ কেন ছ'লভ দিছ কুৱেশ্যন উইডাউট নিং দিছ আপোনাৰ অপশ্যনছ ঠিক আছে উইদাউট নয়িং দিছ অপশ্যন আপোনালোকে এইটো কুৱেশ্যন ছল্ভ কৰিব পাৰে বাট এইটো অলৰেডি উমা চেত্ৰী তাৰপিছত জিন্তিমণি নকুল কলিতা সেইখিনি নিউজত আছে আপোনালোকে গম পায় তাহাঁতৰ কথা বাট তেতিয়াও যদি আপোনালোকে অকল এইটো ষ্টেটমেণ্টটোৱেই জানে যে তেওঁ হয় পদ্মশ্ৰী হয় তেতিয়াহ'লে অকল চক এ ওৱানত থকা এটাই আছে ইয়াতো নাই ইয়াতো নাই ইয়াতো নাই এলিমিনেশ্যনৰ সহায়ত আপোনালোকে আৰামছে আহি যাব পাৰে দেখিছেনে যে সকলো বস্তুৱে যে জানিব লাগিব একো কথা নাই জাষ্ট দিজ আৰ টেকনিক্স এক্সামিনেশ্যনৰ কাৰণে কেলে এনেকুৱা ধৰণৰ ধৰণে পেপাৰটো ছেট কৰা হয় আপোনালোকে জানেনে বিকজ ইউ আৰ গয়িং টু বি এ চিভিল ছাৰ্ভেণ্ট ঠিক আছে চিভিল ছাৰ্ভেণ্টে মিনিমাম ৰিচৰ্চেছৰ সহায়ত আপোনাৰ হাতত আছিলে মিনিমাম ৰিচ'ৰ্চ অকল আপুনি পদ্মশ্ৰী হেমত প্ৰভা সুতীয়া টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি থ্ৰীত পাইছিলে সেইটোৱে জানো তাৰ পৰাই আপোনালোকে মিনিমাম ৰিচ'ৰ্চেছৰ পৰা মেক্সিমাম আউটপুট কেনেকৈ ওলাই আছে ডিছ ইজ দ্য মেক্সিমাম আউটপুট যে এটা কুৱেশ্যন আপোনালোকে এ পি এছ চিৰ ছল্ভ কৰি দিছে ইমান সৰু এটা কথাৰ পৰা দিছ থিং ইজ ৰিকুৱাৰ্ড ইন দ্য চিভিল ছাৰ্ভিচেছ ঠিক আছে এইটো বস্তুৱেই দৰকাৰ আছে মিনিমাম ৰিচ'ৰ্চেছৰ পৰা মেক্সিমাম আউটপুট কেলে দৰকাৰ আছে বিকজ আপোনালোকে সকলোৱে জানে যে আমাৰ ৰিচ'ৰ্চেছবোৰ স্কেয়াৰ্ড হয় মানে বহুত গভাৰ্মেণ্টৰ ওচৰত কম ৰিচৰ্চেছ আছে মেন পাৱাৰ কম আছে বস্তু বাহিনী কম আছে ইনফ্ৰাষ্ট্ৰাকচাৰ কম আছে দেন অলছ' আপোনালোক যেতিয়া চিভিল ছাৰ্ভেণ্ট হৈ যাব তেতিয়া তাৰ পৰা মেক্সিমাম আউটপুট ওলাই দেখাব লাগিব বহুত ডাঙৰ ডাঙৰ কাম সেই মিনিমাম ৰিচৰ্চেছৰ সহায়তে কৰিব লাগিব তো সেইটো কৰাৰ কাৰণে আপোনালোকে কেপাবোল হয় নে নহয় এই এক্সামিনেশ্যনৰ থ্ৰুদি চোৱা হয় ত' দিছ ইজাই এনেকুৱা ধৰণৰ মানে কুৱেশ্যন চেট কৰা হয় বুজি পাইছে চাগে মই কি ক'ব বিচাৰি আছোঁ বা কি দেখাব বিচাৰি আছোঁ দিছ ইজ ম'ৰ দেন এনালাইচিছ ঠিক আছে আপোনালোকে যদি গম পাইছে যে এইটো অকল কুৱেশ্যন পেপাৰৰ কাৰণে এনালাইচিছ নহয় সেইটো আপোনাৰ মই এ পি এছ চিৰ যিটো এক্সামিনেশ্যন আছে বা চিভিল ছাৰ্ভিচেছৰ এনালাইচিছ কৰি আছোঁ সঁচা কথা ক'ব গ'লে ঠিক আছে অ'কে অ'কে ত' আনচাৰ কি হ'ব আমাৰ আনচাৰ আনচাৰ এই হ'ব ঠিক আছে ओके okay, एक्सप्लेनेशन दिया दिए आप लोगों प्रिपेय पे देन एगेन दिस क्वेश्चन इज टफ ঠিক আছে এই কুৱেশ্যনটো আপোনালোকে অল দ' আপোনালোকে এছিয়ান্ গেমৰ কথা টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি চিৰিজ হৈছে এছিয়ান গেমছ নিউজৰ আছিলে ত' সেইটো আপোনালোকে প্ৰিপেয়াৰ কৰিব বাট কিমানটা গ'ল্ড মেডেল পাইছে কিমানটা চিলভাৰ মেডেল পাইছে সেইটো আমাৰ কাৰণে মনত ৰখা এক্সামিনেশ্যনৰ হলত পচিবল নহয় সেইটো কাৰণে মই এই কুৱেশ্যনটোক টাফ কেটেগৰীত মই ডিফিকাল্টি টাফ কেটেগৰীত ৰাখিছোঁ আৰু এই কুৱেশ্যনটো যদি আপোনালোকে পাৰিলে পাৰিলে নোৱাৰিলে নাই একো আপত্তি নাই ত' বাট মই যিহেতু আনচাৰ দিব লাগে সেইটো কাৰণে গ'ল্ড মেডেল আপোনাৰ টুৱেণ্টি এইটটা গ'ল্ড মেডেল আছিলে ভাৰতবৰ্ষৰ আৰু টুৱেণ্ট থাৰ্টি এইটটা চিলভাৰ মেডেল আছিলে ঠিক আছে আৰু দিছ ইজ দ্য এক্সপ্লেনেশ্যন এইটো এটা নিউজ পেপাৰ ক্লিপিঙৰ আপোনাৰ কাৰ্ড হয় তো আপোনালোকে ইয়াৰ পৰা গোটেই নিউজটো পঢ়ি ল'ব পাৰে ঠিক আছে অ'কে নেক্সট হওঁ আহক যে ব্লক চেইন টেকন'লজিৰ ওপৰত সুধিছে ঠিক আছে ব্লক চেইন টেকন'লজি প্ৰথমবাৰ নিউজত আহিছিল থ্ৰু ক্ৰিপ্ট'কাৰী ক্ৰিপ্ট'কাৰেঞ্চি ইকনমিৰ পাৰ্ট হয় মই যেতিয়া ইকনমিত পঢ়াই আছিলোঁ ক্ৰিপ্ট'কাৰেঞ্চি তেতিয়া মই অলৰেডি মই এইখিনি ব্লক চেইন টেকন'লজিৰ বিষয়ে অলপ বেছিক মিনিমাম কথা কভাৰ কৰিছোঁ অলডো আমাৰ ছাইন্স এণ্ড টেকন'লজি ক্লাছতো ব্লক চেইন টেকন'লজিৰ বিষয়ে পঢ়োৱা হৈছে তো মই দেখাব বিচাৰোঁ যে ব্লক চেণ্ড টেকন'লজি ক্ৰিপ্ট' কেনেন্সি পঢ়াই আছিলোঁ তেতিয়া মই ব্লক চেণ্ড টেকন'লজিৰ কথাও কৈছোঁ ঠিক আছে ব্লক চেন টেকন'লজিৰ কথা কৈছোঁ আৰু ব্লক চেইন টেকন'লজিৰ বিষয়ে ভালেমান নোটছ দিয়া আছে আৰু এইখিনি পঢ়িয়ে আপোনালোকৰ এই যিটো কুৱেশ্যন আছে মই নকওঁ যে এই কুৱেশ্যনটো গোটেইটো ছল্ভ কৰিব পাৰিব বাট এই কুৱেশ্যনটোৰ ফিফটি ফিফটিলৈকে আহি যাব পাৰিব ঠিক আছে ফিফটি ফিফটিলৈকে আহি যাব পাৰিব যে আপোনালোকে এই যিটো নোটছ আছে যোনে যোনে ফল' কৰিছে তাৰ পৰা এই কুৱেশ্যন এই ষ্টেটমেণ্টটো তাহাঁতি গম পাব যে এই ষ্টেটমেণ্টটো ৰাইট হয় এই ষ্টেটমেণ্টটো তাহাঁতৰ কাৰণে ৰাইট হয় ঠিক আছে পঢ়া নাই বিকজ টাইম বচাব বিচাৰিছোঁ আপোনালোকে পজ কৰি ধুনীয়াকৈ পঢ়ি ল'ব পাৰে পি ডি এফ ডা আপোনাৰ ডেছক্ৰিপশ্যন বক্সত আছে ডাউনলোড কৰি ধুনীয়াকৈ পঢ়িব পাৰে বাট মই এনালাইচিছ কৰি কিবা এটা দেখাব বিচাৰিছোঁ সেইকাৰণে ঠিক আছে ত' বাট ইয়াত চক ইয়াত অনলি লিখা আছে অকল কি ব্লক চেইন টেকন'লজি এটা ফিউচাৰ টেকন'লজি হয় ঠিক আছে তাৰ পটেঞ্চিয়েল বহুত বেছি হ'ব পাৰে অ'নলি যে ফাইনেন্সিয়েল ছেক্টৰত বা ফাইনেন্সিয়েল চাৰ্ভিছ ইণ্ডাষ্ট্ৰিত লাগিব সেনেকুৱা ধৰণৰ কথা নহয় এইটো সেইটো কাৰণে ৰং হয় তো ইয়াত আমি কেঞ্চেল কৰিলোঁ কাৰেক্ট ষ্টেটমেণ্ট সুধিছে ঠিক আছে অ'কে আৰু এই প্ৰথম দুটাটো কাৰেক্ট হয় ওৱান এণ্ড টু একেলগে থাকিব লাগিব একেলগে এই দুটাত আছে এতিয়া কৰিব কি লাগে এতিয়া আমি এইটো শুদ্ধ হয়নে ভুল হয় আমি চাব লাগিব বাট এইটো আপোনাৰ ফুজি নাকামুৰি নহয় একচুৱেলি মই গম পাইছিলোঁ যে ছাতৰ্ী নাকামৰটো তেওঁৰ নামটো এছ'চিয়েটেড হৈ আছে আপোনাৰ বিট কইনৰ লগত বাট মই যেতিয়া একজাম মানে ষ্টুডেণ্টবোৰক পঢ়াই আছিলোঁ তেতিয়া মই ভাবিলোঁ এই ছাতশী নাকামৰটো সেনেকুৱা ধৰণৰ একদম ভিতৰত সোমাই পিনে মাইক্ৰস্ক ফেক্ট দিয়াৰ কোনো দৰকাৰ নাই বাট দেন অলছ' এ পি এছ চিয়ে কেতিয়াবা কেতিয়াবা সুধে তো আপোনালোকে দেখিছে যে সুধিছে তো একচুৱেলি ফুজি নাকামৰি নহয় সাতৰ্শী নাকামতো আছিলে তেওঁ বিট কইনৰ লগত এছ'চিয়েট হৈ আছিলে এটা এন'নমাছ পাৰ্চনেলিটি যোনে বিট কয়ন বা ব্লক চেইন টেকন'লজিৰ ওপৰত বহুত ডাঙৰ কণ্ট্ৰিবিউচন দিছে তাৰ তাৰ পৰাই ব্লক চেইন টেকন'লজি বা বিট কইন ক্ৰিপ্ট'কাৰেঞ্চি সেইবোৰ আহিছে বুলি ধৰা হয় মানে তো দেন অলছ' মই ইচ্ছা কৰি পঢ়োৱা নাছিলোঁ বাট সুধিছে ঠিক আছে দেন অলছ' আপোনালোকে যদি এইটো ষ্টেটমেণ্ট নাজানো দেন ইউ কেন গ' টু ফিফটি ফিফটি আৰু যদি ফিফটি ফিফটিত গৈছে যে সেইটো এইটো নহ'লে এইটো হ'ব তেতিয়াহ'লে আপোনালোকে একজামিনেশ্যন হলত টিক কৰিব লাগে ত' আল্টিমেটলি আনচাৰ কি হ'ব এইটো ভুল হয় একচুৱেলি আন আনচাৰ হ'ব বি ঠিক আছে আনচাৰ হ'ব বি তো এইটো মই আপোনালোকৰ কাৰণে মই সেইটো কাৰণে মিডিয়াম কেটেগৰীত ৰাখিছোঁ কাৰণ ফিফটি ফিফটি কৰা গৈছে এই ই ই হয় নে নহয় জানিব লাগিব তেতিয়াহে আপোনালোকে কাৰেক্ট অপশ্যন কি হয় সেইটো গম পাব ঠিক আছে দেন অলছ' আপোনালোকে ফিফটি ফিফটি যাব পাৰে এইটো আনচাৰ বি হ'ব সেইকাৰণে মই মিডিয়াম কেটেগৰীত ৰাখিছোঁ ষ্টেণ্ডাৰ্ড চ'ৰ্চৰ পৰা প্ৰিপেয়াৰ কৰিব পাৰি অ'কে দিছ ইজ দা এক্সপ্লেনেশ্যন হিয়াৰ অ'কে নেক্সট কুৱেশ্যন কি হয় চাওঁ হওক যে এই কুৱেশ্যনটোত আপোনালোকৰ কি সুধিছে যে অৰ্জুনা এৱাৰ্ড উইনাৰ অসমৰ পৰা কোন কোন এইকেইটা ফ'লয়িঙৰ ভিতৰত কোনকেইটা মানুহে অৰ্জুনা এৱাৰ্ড পাইছে সেইটো কথা সুধিছে তেতিয়াহ'লে এই কুৱেশ্যনটো মই ভাবোঁ যে প্ৰিপেয়াৰ কৰা সম্ভৱ হয় তো এই কুৱেশ্যনটোৰ আনচাৰ একচুৱেলি আপোনাৰ আনচাৰ হ'ব যে এইজন মানুহ ঠিক আছে এইজন মানুহ আৰু আপোনাৰ অঁ জয়ন্ত কালুদাৰ তো এই তিনিজন মানুহে আপোনাৰ সি পাইছে অৰ্জুনা এৱাৰ্ড পাইছে ঠিক আছে অৰ্জুনা এৱাৰ্ড পাইছে তো তেওঁলোকে অৰ্জুনা এৱাৰ্ড পাইছে আৰু এই তেওঁলোকে অৰ্জুনা এৱাৰ্ড পাই পিনে তেওঁ এথলিট হয় আমাৰ ঠিক আছে আমাৰ অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে ঠিক আছে তো এই কুৱেশ্যনটো মই কি কৰিছোঁ আছাম স্পৰ্টছৰ পৰা সুধিছে আৰু এইটো মিডিয়াম কেটেগৰীত ৰাখিছোঁ বিকজ এইটো কাৰেণ্ট এফেয়াৰ্চত নাছিলে যোনে অলপ জি কে জি কে নলেজ আছে তাহাঁতি সি কৰিব পাৰিব তো সেইটো কাৰণে মই মিডিয়াম কেটেগৰীত ৰাখিছোঁ অলজো দিছ কেন বি প্ৰিপেয়াৰ্ড ঠিক আছে এইটো প্ৰিপেয়াৰ কৰা সম্ভৱ হয় এনেকুৱা নহয় যে প্ৰিপেয়াৰ কৰিব নোৱাৰি ঠিক আছে তো এক্সপ্লেনেশ্যন ইয়াত দিয়া আছে আপোনালোকে ধুনীয়াকৈ এক্সপ্লেনেশ্যনবোৰ পঢ়ি ল'ব পাৰে ঠিক আছে অ'কে এইটো এক্সপ্লেনেশ্যন হয় এতিয়া কথা হ'ল যে এতিয়া মই আকৌ কি কৰিম যে এটা স্ক্ৰীণত ভিডিঅ' ডিছপ্লে কৰাম সেই ভিডিঅ'টো চাব লাগে দেন আমি কুৱেশ্যন এটা চ'লভ কৰিম ঠিক আছে মুখ্যমন্ত্ৰী মহিলা উদমিতা আপোনাৰ অভিযান ত' ইয়াত এইটো স্কীমৰ আণ্ডাৰত গভৰ্ণমেণ্টে কি কৰিব বিচাৰিব যে যিমানখিনি আমাৰ ৰুৰেল ওমেন আছে যিমানখিনি মানে গ্ৰাম্য অঞ্চলত থকা মহিলাসকল আছে তাহাঁতৰ কাৰণে যে তাহাঁতি যাতে এণ্টিপিনিয়ৰশ্বিপ স্প্ৰিটটো আহে সেইটোৰ কাৰণে এই স্কীমটোৱে হেল্প কৰিব ঠিক আছে তো এই স্কীমটোৱে কি কৰিব যিমানখিনি আপোনাৰ চেল্ফ হেল্প গ্ৰুপৰ লগত মানে আত্মসহায়ক গোটৰ লগত জড়িত মহিলাখিনিক আপোনাক ট্ৰাঞ্চফৰ্ম কৰিব চেষ্টা কৰিব ৰুৰেল মাই মাইক্ৰ' এণ্টিপিনিয়ৰছত ঠিক আছে ই কি ৱৰ্ডছ জ আৰ কি ৱৰ্ড এইখিনি কি ৱৰ্ড যদি আপোনালোকে মেইনছত কেনেবাকৈ ইউজ কৰিব পাৰে দেন দেট উইল বি বেটাৰ অ'কে নেক্সট হ'ল চাওক এই স্কীমটো পঢ়ি থকাৰ সময়ত এই স্কীমটো পঢ়ি থকাৰ সময়ত যেতিয়া মই স্কীমটো বাজেটত পঢ়ি আছিলোঁ ঠিক আছে মই এটা কবিও দেখাব বিচাৰিম যাতে সেই আৰু মই যাতে সেই আৰু ভাতটো মানে বনাই নিদিওঁ আপোনাক বনোৱা শিকায়ো দিওঁ ঠিক আছে যেতিয়া মই এইটো এইটোৰ পৰা মই মানে স্কীমটো পঢ়ি আছিলোঁ আপোনাৰ যিটো বাজেট আছিলে বাজেটৰ ইয়াত আপুনি মই অলপ ডাঙৰ কৰি দিছোঁ আপোনালোকে চাব পাৰে যে চাওক ইয়াত কি লিখা আছে সেইখিনি বাজেটৰ মানে হাইলাইটছখিনিৰ পৰাই লোৱা হৈছে তো ইয়াত চব ইয়াত কি লিখা আছে টু প্ৰভাইড এন এণ্টিপ্ৰিনিয়ৰশ্বিপ ফাণ্ড অফ গ্ৰুপিছ টেন থাউজেণ্ড টু ইচ ওৱান অফ থাৰ্টি নাইন থাউজেণ্ড ছিক্সটি চেভেন থাৰ্টি নাইন লাখ ছিক্সটি চেভেন থাউজেণ্ড ছেভেন ফৰ্টি থ্ৰী ওমেন মেম্বাৰ অফ এছ এছ জি এছ ইন ৰুৰেল এৰিয়াছ মই নাভাবোঁ যে এইটোৰ পৰাই কিবা এটা এম চি কিউ ফৰ্ম হ'ব পাৰে বা আমি কিবা মেইনছত মানে ইউজ কৰিব পাৰোঁ ন' ডাউট আপোনালোকে অলপ দেৰি অলপ দেৰি কাৰণে আপোনাৰ মেইনডত ষ্ট'ৰ কৰি ল'ব পাৰে এইটো ইনফৰমেশ্যন বাট দিছ ইজ ইলিভেণ্ট বাট মই বহুত জেগাত দেখিছোঁ এইটোকে পঢ়াই আছে এণ্ড অল বাট ইয়াৰ কিবা ইনফৰ্মেশ্যন আপুনি আপুনি নিজে পঢ়ি ল'ব পঢ়ি চাব পাৰে ইয়াৰ কিবা আমি আমি চিভিল চাৰ্ভিছৰ এক্সপিৰেণ্ট হিচাপে আমি ইয়াত কি ইউজ কৰিব পাৰোঁ একো ইউজ কৰিব নোৱাৰোঁ এইখিনি ইনফৰ্মেশ্যন এইখিনি চাওক গভৰ্ণমেণ্টে যিটো বাজেট বনাইছে তাহাঁতৰ এইটো হাইলাইট হয় তাহাঁতি দেখাব বিচাৰিছে যে আমি কিমান কৰোঁ টকা ক'ত খৰচা কৰিছোঁ বাট আমাৰ কথা হ'ল যে আমি এই ইনফৰ্মেশ্যন এক্সট্ৰেক্ট কৰি আমাৰ এক্সামিনেশ্যনৰ কাৰণে ইউজ কৰিম ত' চাওক সেইটো কাৰণে মোৰ মোৰ পৰা আপোনালোকে যদি ভিডিঅ' চাই আছে বা ইয়াত যদি ভিডিঅ' চাই আছে ত' আপোনালোকে ভেলু পাব লাগে ত' ভেলু ইজ ডেট যে মই এইখিনি ইনফৰ্মেশ্যনক ফিল্টাৰ কৰি আপোনালোকৰ ওচৰত প্ৰেজেণ্ট কৰিছোঁ দিছ ইজ দ্য ফিল্টাৰ ভাৰ্চন ত' দিছ ইজ দ্য স্মাৰ্ট ৱে টু প্ৰিপেয়াৰ ঠিক আছে ত' য'ত আপুনি চাওক আপুনি এফৰ্ট লগাব নালাগে মই এফৰ্ট লগাইছোঁ মই এফৰ্ট লগাই পিনে আপোনালোকৰ কাৰণে যিটো ফিল্টাৰ ফিল্টাৰ হৈ থকা কণ্টেণ্টখিনি আপোনালোকৰ ওচৰত আনিছোঁ অ'কে ত' এতিয়া চাওক ইয়াত আপুনি অকল অদৰকাৰী বস্তু একো নাপায় ঠিক আছে যিমানখিনি বস্তু পাব চব দৰকাৰী হ'ব জাষ্ট আপোনালোকে যেতিয়া ৰিভাইজ কৰিব অকল ৰঙা ৰঙাখিনি যদি আপোনালোকে পঢ়ি যায় তেতিয়াহ'লেও আপোনাৰ মনত থাকি যাব আৰু ৰঙা ৰঙাখিনি ব'ল্ডখিনি ঠিক আছে ত' আমি য'ত মনত ৰাখিব ক'ম মই আপোনাক মনত ৰখাৰ কথাটো কৈ দিম ঠিক আছে বিশ্বাস ৰাখক আপোনালোকে যদি এইটো এইটো যদি আপোনালোকে ফ'ল' কৰিব পাৰে মানে মানে মই যিটো কৈ আছোঁ দেন আপোনাৰ একজামিনেশ্যন ভাল হ'ব ড'ন ৱাৰী ঠিক আছে ত' এতিয়া চাওক ত' তাত বাজেটততো ইমান ভাল ইনফৰমেশ্যন নাপালোঁ তো মই এই যিটো আপোনাৰ স্কীম আছে এই স্কীমৰ অবজেক্টিভখিনি চালোঁ অবজেক্টিভখিনি চোৱাত মই এটা ইম্পৰ্টেণ্ট কথা নোট কৰিলোঁ যে কথা হ'ল যে চাওক ইয়াত ইয়াত কিছুমান ক্ৰাইটেৰিয়া আছে এই স্কীমটোৰ কিছুমান ক্ৰাইটেৰিয়া আছে যে ক্ৰাইটেৰিয়াবোৰৰ ভিতৰত কিছুমান এটা চাওক এই ইম্পৰ্টেণ্ট ক্ৰাইটেৰিয়া এটা মই নোট কৰিলোঁ নোট কৰিলোঁ চাওক ইয়াত কি কি লিখা আছে যে চাইল্ড মানে এই স্কীমটোৰ আপোনাৰ যদি বেনিফিট পাব লগীয়া হয় তেতিয়াহ'লে সেই মহিলাজনে কি কৰিব লাগিব যে তাহাঁত তেওঁৰ যিজন যিজন সন্তান হ'ব তাত তাত লিমিটেশ্যন আছে যদি তেওঁৰ সন্তান আপোনাৰ চাৰি পাঁচটা সন্তান হয় তেতিয়াহ'লে এই ইয়াত কি হয় বেনিফিট নাপায় তো ইয়াৰ পৰা ইনটেনশ্যন চাওক ইণ্টেনশ্যন গভাৰ্মেণ্টৰ হয় যে যাতে মানে গভাৰ্মেণ্টে বিচাৰে যে মানুহে কি কৰক পপুলেশ্যনটো কম কৰাৰ কাৰণে আমাৰ মেইন মেইন বেছিভাগ প্ৰব্লেমৰে মানে পপুলেশ্যন ইজ দ্য প্ৰব্লেম তো আমি যাতে পপুলেশ্যনটো কম কৰিব পাৰোঁ তো সেইটো কাৰণে গভাৰ্মেণ্টে চাওক স্কীমক কেনেকৈ লিংক কৰি আছে তো আমিও আমাৰ আনচাৰবোৰতো এনেকৈ এনেকৈ ধৰণে লিংক কৰিব চেষ্টা কৰিম বা এনেকুৱা ধৰণৰ গভাৰ্মেণ্টৰ ইনিচিয়েটিভবোৰক হাইলাইট কৰিব চেষ্টা কৰিম অ'কে তাৰপিছত চাওক আৰু চাওক যে এতিয়া চাওক আমাৰ আৰু এটা প্ৰব্লেম হ'ল ছ'চাইটিৰ আৰু এটা প্ৰব্লেম হ'ল যে জেণ্ডাৰ ইকুৱেলিটি জেণ্ডাৰ ইকুৱেলিটি নহয় সেইটো প্ৰব্লেম ত' যে তাৰপিছত সেই আৰু গাৰ্ল চাইল্ডবোৰৰ এডুকেশ্যনত প্ৰব্লেম ত' চাওক এই স্কীমটোৰ আপোনাৰ ওৱান অফ দ্য ক্ৰাইটেৰিয়া হৈছে যে আপোনাৰ যিজন গাৰ্ল চাইল্ড হ'ব সেইজনক স্কুলত পঠাব লাগিব তো চক কিমান ধুনীয়াকৈ জেণ্ডাৰ ইকুৱেলিটি মিডিকেট কৰাৰ কাৰণে এটা স্কীমত লিংক কৰিছে চ' দিছ অল চাবজেক্ট আৰু ইণ্টাৰ লিংক একচুৱেলি ত' এই ইণ্টাৰ লিংকেজটোৱে মই দেখাব বিচাৰিছোঁ আৰু আমাৰ আপুনি যেতিয়া পঢ়িব তেতিয়াও মাথাত যাতে এই ইণ্টাৰ লিংকেজ চলি থাকে স্পেচিয়েলি মেঞ্চত আপোনালোকক হেল্প কৰিব অ'কে ত' চাওক নেক্সট আপোনাৰ চাওক ইনফেক্ট আপোনাৰ তিনিটা এটা লাইনতে তিনিটা ছাবজেক্ট মিক্স হৈ আছে পপুলেশ্যন আপোনাৰ ছ'চিয়েল জাষ্টিছ নেক্সট নেক্সট এনভাইৰমেণ্ট চাওক ই যিমানখিনি মানে মিনিষ্ট্ৰি আছে চৰি মিনিষ্ট্ৰীয়ে কৈছোঁ আপোনাৰ এই যিটো স্কিম আছে সেই মিনিষ্ট্ৰীয়ে কি কৰিছে আপোনাৰ তিনিটা তিনিটা বস্তুক একেলগে লিংক কৰি পিনে আপোনাক প্ৰেজেণ্ট কৰিছে ফৰ এক্সাম্পল ইয়াত কি কৰিব লাগিব প্লান কৰিব লাগিব ট্ৰিষ্ট অমৃত বৃক্ষ আন্দোলনৰ আণ্ডাৰত প্লান কৰিব লাগিব ট্ৰি তেতিয়াহে আপোনাৰ বেনিফিট পাব চাওক আপোনালোকৰ আপোনালোক গ্ৰেজুৱেট বেছিভাগ যোনে এই একজামিনেশ্যনটো দিব এ পি এছ চি চি ইচি ঠিক আছে আপোনালোক হ'ল গ্ৰেজুৱেট ত' গ্ৰেজুৱেটে আপোনালোকক মই এই স্কীমটোৰ বেনিফিট কি হয় এন অল আমি এনেকৈ ঘেহি ঘেহি পঢ়াবলৈ একো দিগদাৰ নাই মই জাষ্ট মানে সেই সেইখিনিতো আপোনালোকক দিলে আপুনি নিজেই পঢ়িবলৈ ল'ব পাৰিব মোৰ পৰা আপোনালোকে কি পাব যে ডিছ লিংকেজ ঠিক আছে যে ব্ৰেইনটো আমাৰ খুলিব পৰা নাই মানে আমি কি হয় যে আমি সেইটোত থাকোঁ যে আমি জাষ্ট সেই আৰু এইখিনি বাকীবোৰ মই এনালাচি এনালিচিছো চাইছোঁ যে যাত অকল পঢ়ি পেলাই ঘে ঘাই পঢ়াই থাকে বাট এইটোতো আপোনালোকৰ ক্লাছ চিক্স ছিক্স ছেভেনৰ এইটো নহয় ন ত' আপুনি জাষ্ট সেই আৰু ইয়াৰ পৰা আমি কি শিকিব পাৰিছোঁ সেইটো চাব চাইছোঁ মানে ত' দিছ ইজ ও শ্বুড লাৰ্ণ যে আমি কেনেকৈ পঢ়িব লাগে বস্তুবোৰ বুজি পাইছে তো আপোনালোকৰ মাইণ্ডটো খুলি যে চাগে যে নতুন আপোনালোকে ভিডিঅ'টো চালে ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে পজ কৰি পিনে আপোনালোকে এই কুৱেশ্যনটো ছ'লভ কৰিব লাগে আপোনালোকে গম পাইছে যে সেই ভিডিঅ'বোৰ অলৰেডি ইউটিউবত আপলোড হৈয়ে আছে সেই ভিডিঅ'বোৰ আপোনালোকৰ কাৰণে আছিলে আৰু এই ভিডিঅ'বোৰ মানে ইম্পৰ্টেণ্ট কথা হয় যে সেই ভিডিঅ'বোৰ ফিলিম চোৱাৰ আগতে আহিছিলে ঠিক আছে যোনে যোনে চাইছে তাহাঁতে লাভৱান হৈছে ঠিক আছে আপোনালোকে ইজিলি সেই ভিডিঅ'টো চোৱাৰ পিছত কুৱে মানে এই কুৱেশ্যনটো ছ'লভ কৰিব পাৰিব অলৰেডি মই কৈছিলোঁৱেই যে যিমানবোৰ বাজেটত আপোনাৰ স্কীম মেনচন আছে সেইখিনি বহুত বেছি ইম্পৰ্টেণ্ট হয় তাহাঁতৰ ওপৰত আপোনালোকে শ্বৰ্ট নোট বনাব লাগে ৰিটেইল ৰিচাৰ্চ কৰিব লাগে ঠিক আছে যিসকল কৰিছে বহুতকেইটা কুৱেশ্যন এইবাৰ এ পি এছ চি প্ৰেইলিমছত ছলভ কৰিব পাৰিছে চাগে ত' আপুনি আমি গম পাম যে অল ওমেনটো নহয় আমি অলৰেডি ভিডিঅ'খনত ভিডিঅ'টোত চালোঁ যে অল ওমেন নহয় অকল ৰুৰেল ৰুৰেল ওমেনবোৰৰ মানে যিখিনি চেল্ফ হেল্প গ্ৰুপৰ লগত আত্মসহায়ক গোটবোৰৰ লগত ৰিলেট হৈ আছে তাহাঁতিহে চব মানে পাব এই স্কীমটোৰ বেনিফিট ত' আল্টিমেটলি এইটোও হ'ব নোৱাৰে এইটো হ'ব নোৱাৰে কাৰেক্টটো দিছে ঠিক আছে ত' দুই আৰু চাৰি অট'মেটিকেলি কাৰেক্ট হৈ গ'ল দুই আৰু চাৰি অট'মেটিকেলি চৰি দুই আৰু চাৰি ঠিক আছে এইটো এইটো নহয় দুই টু আৰু ফ'ৰ অট'মেটিকেলি কাৰেক্ট হ'ল কাৰণ দু আৰু ফ'ৰ দুটা অপশ্যনতে আছে তে চাব লাগে থ্ৰী কাৰেক্ট নে ৰং ঠিক আছে থ্ৰী যদি আমি চাওঁ যে ভিডিঅ'টোত অলৰেডি মই অলৰেডি কৈছোঁ যে এইটো অশুদ্ধ হয় ঠিক আছে আল্টিমেটলি আনচাৰ কি হ'ব দি হ'ব ঠিক আছে আনচাৰ দি এইটো ইজি কেটেগৰীতে ৰাখিছোঁ দিছ মাছ কেন বি প্ৰিপেয়াৰ আৰু আপোনালোকে ইমানটো মিনিমামটো প্ৰিপেয়াৰ কৰি যাব লাগে ঠিক আছে যিটো প্ৰিপেয়াৰ কৰিব নোৱাৰি বা ডিটিঅ টাফ হয় মই অলৰেডি আপোনালোকক কৈছোঁ যে এইটো টাফ হয় এইটো প্ৰিপেয়াৰ কৰিব নোৱাৰি চাগে এইটো কুৱেশ্যন এডি দিবও পাৰে বাট আপোনালোকৰ কাৰণে এইখিনি কুৱেশ্যনটো এটলিষ্ট আপোনালোকে প্ৰিপেয়াৰ কৰি যাব লাগে অ'কে চ' ইয়াত মই ধুনীয়াকৈ এক্সপ্লেনেশ্যনো দি দিছোঁ অ'কে তো এই নেক্সট কুৱেশ্যন চাওঁ যে এই কুৱেশ্যনটোত আপোনালোকক কি কৰিছে যে আমাৰ যিটো অসম লেজিছলেটিভ এচেম্বলি আছে অসম বিধানসভা আছে অসম বিধানসভাৰ স্পীকাৰ ঠিক আছে স্পীকাৰ কোন হয় তো স্পীকাৰক স্পীকাৰসকলক আমাক কি কৰিছে কৰ্ণলজিকেল অৰ্ডাৰত সজাব দিছে ঠিক আছে কৰ্ণলজিকেল অৰ্ডাৰত সজাব দিছে তো এই কুৱেশ্যনটোক মই মিডিয়াম কেটেগৰীত ৰাখিম যে এই কুৱেশ্যনটোক মই মিডিয়াম কেটেগৰীত ৰাখিম বিকজ কেলে যে এইটো ফ্লেকচুৱেল হয় ঠিক আছে ইয়াত লজিক লগাব নোৱাৰে য' যদি মানে গম পাইছে তেতিয়াহ'লেহে আপুনি মানে বা যদি আপোনালোকৰ মনত আছে সেই তেতিয়াহে ছল্ভ কৰিব পাৰে তো মই সেইকাৰণে ইয়াক মিডিয়াম কেটেগৰীত ৰাখিছোঁ আৰু এইটো ফ্লেকচুৱেল ইন নেচাৰ হয় অল্ড' দিছ কেন বি প্ৰিপেয়াৰ্ড বিকজ আপোনালোকৰ যিখিনি এ পি এছ চিৰ যিখিনি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন আছে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনত তেনেকুৱা ধৰণৰ কুৱেশ্যন অলৰেডি সোধা দেখা গৈছে তো সেইটো কাৰণে মই একেবাৰে টাফ কোৱা নাই বাট আপোনালোকে মিডিয়াম বিকজ সেইটো মনত ৰাখিবলৈ টান হ'ব অলপ যে কোন আগত আহিছিলে কোন পাছত আহিছিল অলডো মই সেইখিনি আপোনালোকৰ কাৰণে দি দিছোঁ ধুনীয়াকৈ প্ৰিপেয়াৰ কৰিব পাৰে অ'কে নেক্সট চাওঁ হওক নেক্সট কুৱেশ্যন কি হয় হুইচ অফ দ্য ফলিং ইজ আৰ নট নট দেখিছেনে ঠিক আছে এই নটটো চাব পাৰিব লাগিব চাব তেতিয়াহে পাৰিব যেতিয়া এই এক্সামিনেশ্যনৰ হলত গৈ পিনে কাম হৈ থাকিব একেবাৰে কাম হৈ থাকিব দিছ ইজ অলছ' দ্য কোৱালিটি অফ এ চিভিল ছাৰ্ভেণ্ট ঠিক আছে এক্সট্ৰিম ছিটুৱেশ্যনত একেবাৰে কাম থকা তেতিয়াহে বেটাৰ ডিচিশ্যন ল'ব পাৰিব তো সেই বস্তুটো সেই কোৱালিটিটোকে টেষ্ট কৰিবলৈ আমাৰ কি কৰে এনেকুৱা ধৰণৰ সৰু সৰু জেগাত নট সোমাই দিয়ে যে আপুনি কাম হৈ আছেনে সেইটো চাবলৈ বুজি পাইছে কাম হৈ থাকিলেহে আপুনি কোনো এটা এক্সট্ৰিম ছিটুৱেশ্যনত অবভিয়াছলি চিভিল ছাৰ্ভেণ্ট সদায় এক্সট্ৰিম চিটুৱেশ্যনত চিটুৱেশ্যনখিনি হেণ্ডেল কৰিবলগীয়া হয় ক'ৰবাত মব মানে আহি আছে ক'ৰবাত কিবা হৈ আছে ত' সেইবোৰক হেণ্ডেল কৰিব লাগে তো সি যদি কাম থাকে তেতিয়াহে হেণ্ডেল কৰিব পাৰিব এতিয়া কোনো এটা পাৰ্চনেলিটি বা কোনো এটা পাৰ্চনেলিটি আপোনাৰ কি হয় কাম হয় নে নহয় সেইটোক টেষ্ট কেনেকৈ কৰিব বিকজ মানে সেইকাৰণে এনেকুৱা ধৰণৰ এক্সামিনেশ্যনৰ কুৱেশ্যনবোৰ ডিজাইন কৰা হয় ইয়াত নট সুধিছে ঠিক আছে নট দ্য ৱৰ্ক অফ মাধৱদেৱ মাধৱদেৱৰ কোনটো ৱৰ্ক নহয় আমি সকলোৱে গম পাওঁ যে এই তিনিটা ৱৰ্ক মাধৱদেৱৰে হয় বাট এইটো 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 যিটো বালিচালন বালি চালান ঠিক আছে এইটো শংকৰদেৱৰ হয় একচুৱেলি ঠিক আছে শংকৰদেৱৰ হয় আপোনালোকে যদি এক্সপ্লেনেশ্যন চাই তেতিয়াহ'লে গম পাব ঠিক আছে দিছ ইজ দ্য এক্সপ্লেনেশ্যন হিয়াৰ যে আপোনালোকে ধুনীয়াকৈ মাধৱদেৱৰ ৱৰ্গখিনি পঢ়ি ল'ব পাৰে ইয়াৰ পৰা আপোনালোকক মই আৰু এটা ছাজেশ্যন দিম যে যিখিনি কুৱেশ্যন অলৰেডি আহি গৈছে ফৰ এক্সাম্প'ল এইখিনি আপোনাৰ অপশ্যনত আছে যে নামঘোষা ঠিক আছে ভক্তিৰত্নাৱলী এইখিনি অপশ্যন যিখিনি আছে অপশ্যনৰ ওপৰতে নেক্সট ইয়াৰ আপোনাৰ কুৱেশ্যন বনি যাব পাৰে বুজি পাইছে তো ইয়াৰ পৰা আপোনাৰ কি কৰিব পাৰে আপুনি ইয়াৰ পৰা নোট বনাব পাৰে যে নামঘোষাৰ ওপৰত যদি কালি কুৱেশ্যন আহি যায় ঠিক আছে বা আপোনাৰ বেলেগ এনেই ইয়াৰ আৰু বহুত মই আগতেও দেখাম দেখা মানে আছিলে তো এইকেইটা অপশ্যনৰ ওপৰত যদি কুৱেশ্যন আহি যায় তেতিয়াহ'লে আপোনালোকে কি কৰিব মানে মানে সেইখিনি এটলিষ্ট প্ৰিপেয়াৰ কৰি যাব লাগে তো সেইটোৱে হ'ল প্ৰিভিয়াছ ইয়েৰৰ এনালিচিছ তো ইয়াৰ ওপৰত আপুনি যদি প্ৰিপেয়াৰ কৰি যায় দেখি পাব যে ইয়াৰ ওপৰতে কুৱেশ্যন আহি আছে আৰু আপোনালোকে ভাবিব যে মাধৱদেৱ মাধৱদেৱৰ কামখিনি যিখিনি লিটাৰেৰী ৱৰ্ক আছে সেইখিনিৰ ওপৰত কুৱেশ্যন আহিছে এতিয়া আগতো আপুনি যদি প্ৰিভিয়াছ ইয়েৰ এনালিচিছ কৰিছে আগৰ যিখিনি বছৰৰ প্ৰিভিয়াছ ইয়েৰ তাতো আছে এইখিনি কাম কেতিয়াবা শংকৰদেৱৰ সুধিছে চাগে কাম এতিয়া মাধৱদেৱৰ সুধি সুধিলে আকৌ কালি আকৌ নামঘোষাৰ ওপৰতে কুৱেশ্যন সুধি দিব পাৰে বুজি পাইছেনে যে মই কি ক'ব বিচাৰি আছোঁ যে এইখিনিৰ পৰা আমি হিণ্ট ল'ব পাৰোঁ যে নেক্সট ইয়েৰ কি আহিব পাৰে সেইখিনিয়ে আমি কৰিব লাগে ঠিক আছে আৰু এই বেচিক মিনিমাম যদি আমি কৰি লওঁ তেতিয়াহ'লে আমাৰ একজামিনেশ্যন ভাল হ'ব ঠিক আছে দেন এগেইন এই যিটো কুৱেশ্যন আছে মই অলৰেডি এই মানে প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনাৰ ওপৰত বাজেটত কথা পাতিছিলোঁ বাট কথা হ'ল যে এই কুৱেশ্যনটোৰ ওপৰত মোৰ ডাউট আছে যে এই কুৱেশ্যনটোৰ যিটো আনচাৰ দিয়া আছে এ পি এছ চিত ঠিক আছে এ পি এছ চিত এই কুৱেশ্যনটোৰ আনচাৰ আপোনালোকৰ ফ'ৰ বুলি দিছে বাট মোৰ মতে এই কুৱেশ্যনটো ভুল আছে ইয়াৰ অপশ্যনকেইটা ভুল আছে মোৰ মতে এইটো শুদ্ধ হয় এইটো শুদ্ধ হয় আৰু এইটো ভুল হয় একচুৱেলি আৰু এই তিনিটা ষ্টেটমেণ্ট আপোনাৰ শুদ্ধ হয় ঠিক আছে মই অলৰেডি বহুত বেছি চেক কৰিছোঁ বাট এইটো এ পি এছ চি কেলে ফ'ৰ আনচাৰ দিছে বা ইয়াততো কাৰেক্টো সুধিছে মই বুজি পোৱা নাই মানে কি কি ক'ব বিচাৰিছে মই একদম বুজি পোৱা নাই বাট ইয়াৰ মোৰ অলপ ডাউট আছে এইটো কুৱেশ্যনত ঠিক আছে যদি এইটো কুৱেশ্যন মোৰ লাগিছে যে এইটো কুৱেশ্যন মানে এ পি এছ চি উইড্ৰ কৰিব বিকজ এইটো কুৱেশ্যনৰ এই তিনিটা ষ্টেটমেণ্টে কাৰেক্ট হয় এই তিনিটা ষ্টেটমেণ্ট কাৰেক্ট থকা এটাও দেখি পোৱা নাই আৰু ইয়াত ৰঙো সোধা নাই যে ৰং সুধি দিব এইটো ষ্টেটমেণ্ট ৰং হয় একচুৱেলি অৰিয়েণ্টেল ফিছৰ যি অৰ্ণামেণ্টেল চৰি অৰিয়েণ্টেল বুলি কৈছোঁ অৰ্ণামেণ্টেল যিমানখিনি ফিছ আছে সেইখিনিও প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনাত কভাৰ কৰা হয় ঠিক আছে বাট আই ড'ণ্ট ন' এইটো এ পি এছ চি ভুল কৰিছে মোৰ মানে ফিল হৈছে আৰু যদি কোনোবা এ পি এছ চি অফিচিয়েল এই কুৱেশ্যনটো চাই আছে তেতিয়াহ'লে আপোনালোকে প্লিজ এই কুৱেশ্যনটো এইবাৰ ৰিভিউ কৰিব লাগে অ'কে তো ইয়াৰ বিষয়ে মই এইখিনি যিখিনি মই ডাটা কালেক্ট কৰিছোঁ এইখিনি গোটেইখিনি অথেণ্টিক গভাৰ্মেণ্ট চ'ৰ্চৰ পৰাই হয় ঠিক আছে এইখিনি অথেণ্টিক গভাৰ্মেণ্ট চ'ৰ্চৰ পৰা এ ডি ডিছ মই ডাটা কালেক্ট কৰি এক্সপ্লেনেশ্যন দিছোঁ এইখিনি কথা লিখা আছে যিখিনি আপোনাৰ ষ্টেটমেণ্টৰ লগত মিলে বাট এইটো ষ্টেটমেণ্ট কেলৈ মানে এনেকুৱা ধৰণৰ দিছে মই গম পোৱা নাই দেন অলছো যিয়ে হওক যে এইটো এ পি এছ চি চাব আৰু যোনে ফৰ এক্সাম্প'ল যোনে যোনে এই কুৱেশ্যনটো ছ'লভ কৰিছে তাহাঁতি চিন্তা কৰিব নালাগে যদি ভুল হয় বা কিবা হয় তেতিয়াহ'লে এ পি এছ চি আপোনালোকক কি কৰিব ফুল মাৰ্কছে দি দিয়ে ঠিক আছে মই আগৰ পেপাৰটো চাইছোঁ যে ফুল মাৰ্কছ আপোনালোকে পাই যাব যদি যদি কুৱেশ্যন কুৱেশ্যন কেনেবাকৈ উইড্ৰল হয় বা কেতিয়া মানে কাকো নম্বৰ দি দিব সেনেকুৱা ধৰণৰ কিবা এটা কৰিব তাহাঁতি ঠিক আছে অ'কে আৰু মোৰ আৰু এটা কথা ক'বলগীয়া আছে যে বহুতে কি কৰি আছে যে এই যিটো গেপ এই ৰিজাল্ট দিয়ালৈকে যিটো এই প্ৰিলিমছৰ ৰিজাল্ট দিয়ালৈকে যিটো গেপ আছে তাত এইবোৰ কুৱেশ্যন ভুল হয় শুদ্ধ হয় এইবোৰ ডিবেট কৰি ফুলিছে ছ'চিয়েল মিডিয়াত ডেবিট কৰি ফুৰিছে বা টিচাৰক সুধিছে আপোনালোকে জাষ্ট এইবোৰ কৰিব নালাগে যদি আপোনালোকে ভাবিছে যে হয় মোৰ এক্সামিনেশ্যন ক্লিয়াৰ হ'বলগীয়া আছে তেতিয়াও মেইনছৰ প্ৰিপেয়াৰ কৰক আৰু যদি আপোনালোকে ভাবিছে নহয় এইবাৰ এক্সামিনেশ্যন প্ৰিপেয়াৰ মানে মানে নহয় তেতিয়াও মেইনছৰ প্ৰিপেয়াৰ কৰক এইবোৰত পৰি পিনে আপোনালোকৰ লাভ নাই যদি এ পি এছ চি এই কুৱেশ্যনটো উইড্ৰল কৰিবতো উইড্ৰল কৰিব তাহাঁতি তো আপুনি আপুনি তাত মাথা মাৰি লাভ নাই আপুনি জাষ্ট নিজৰ প্ৰিপেৰেশ্যন কৰক ঠিক আছে ত' এই আৰু এইটো যিটো দহ দিন হয় ন সেইটো এই যিটো দহদিন আছে সেই দহদিনটো বহুত বেছি ইম্পৰ্টেণ্ট হয় বিকজ কি হয় ন যেতিয়া মেইনছ এক্সামিনেশ্যন আহিব মেইনছ এক্সামিনেশ্যন যিদিনাখন হ'ব তাৰ আগদিনাখন ৰাতি আপুনি ভাবিব যে আৰু দহদিন মোৰ ওচৰত যদি থকা হ'লে মই বহুত ভাল মানে আৰু বহুত মজা প্ৰিপেৰেশ্যন কৰিব পাৰিলোঁহেতেন সেই দহদিনটো এই দহদিন হয় ৰিজাল্ট দিয়াৰ আগৰ দহ দিনটো বুজি পাইছেনে এই ৰিজাল্ট দিয়াৰ আগৰ দহ দিনটো যদি আপুনি ভালকৈ ইউটিলাইজ কৰি লয় তেতিয়া আপুনি সেই এক্সামিনেশ্যনৰ আগদিনাখন ৰাতি শুভৰ সময়ত নাভাবে যে আৰু দহ দিন হ'লেতো মই একদম বহুত ভালকৈ প্ৰিপেয়াৰটো কৰিলোহেঁতেন বুজি পাইছোঁ চাগে মই কি ক'ব বিচাৰি আছোঁ অ'কে ত' দিছ ইজ দ্য এক্সপ্লেনেশ্যন অ'কে এইটো এইটো কুৱেশ্যন চাওক যে ইণ্ট্ৰিম বাজেট টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি ফ'ৰৰ ফ'কাছ এৰিয়াবোৰ সুধিছে আৰু মই যদি দেখাব বিচাৰিছোঁ আকৌ ত' মই অলৰেডি এই কুৱেশ্যন এইবোৰ অলৰেডি মই পঢ়াই থৈছোঁ এই এজ জিট ইজ এ জিট ইজ আপোনালোকৰ কুৱেশ্যনত আহিছে যিত কোনটো ফ'কাছ এৰিয়া হয় তো আমাৰ আমি চাম যে এণ্টিপিনিঅ ফ'কাছ এৰিয়াত নহয় আৰু আপোনাৰ কি হয় যে নৰ্থ সুধিছে ইয়াত নৰ্থ ঠিক আছে নৰ্থ আছে ত' আল্টিমেটলি সেইটোৱে আছে ত' আনচাৰ হ'ব আপোনাৰ চি ঠিক আছে ডিফিকাল্টি ইজি হয় অ'কে ঠিক আছে ত' মই যিমানখিনি এ পি এছ চিৰ কুৱেশ্যন পেপাৰ চালোঁ যিমানখিনি মোৰ দ্বাৰা সম্ভৱ হ'ল মই সেইখিনি আপোনালোকৰ কাৰণে মানে প্ৰিপেয়াৰ কৰি লৈ আনিলোঁ আৰু মই যিমানটো লিমিটেড মোৰ নলেজ আছে সেই নলেজৰ সহায়ত মই আপোনালোকক প্ৰিপেয়াৰ কৰালোঁ বা কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে মই সেইটোৰ অলপ ধাৰণা এটা দিলোঁ ঠিক আছে যদি মোৰ ফালৰ পৰা মোৰ পৰা পঢ়িব বিচাৰি আছে ইকনমি বা কম্পিটিশ্যন কেয়াৰ আপোনালোকে জইন কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে কি কৰিব পাৰে এই ক'ৰ্ডটো অমিত এড দাৰেট যদি ককা ক'ৰ্ডটো ইউজ কৰে তেতিয়াহ'লে এই নম্বৰটোত ফোন কৰিব লাগিব আৰু অমিত এড দাডেট যদি ককাই ৱৰ্ড মানে ক'ৰ্ডটো যদি ইউজ কৰে তেতিয়াহ'লে আপোনালোকে কিবা এটা ডিচকাউণ্ট পাব চ' আজিলৈ ইমানেই তো আপোনালোকে যদি ভাল পাইছে তেতিয়াহ'লে আপোনালোকে জনাব লাগে মোক কমেণ্ট ছেকশ্যনত আৰু যদি মই কিবা ইম্প্ৰুভ কৰিব পাৰোঁ বেটাৰ ছাৰ্ভিচেছ আপোনালোকক প্ৰভাইড কৰিব পাৰোঁ চ' মই যিমানখিনি মোৰ মানে লাইফত মই যিমানখিনি নলেজ পাইছোঁ বেছিভাগ নলেজ মোৰ ইউটিউবৰ ফালৰ পৰা হয় তো মোৰো এটা দায়বদ্ধতা বঢ়ি যায় যে আপোনালোককো মই যিটো শিকিছোঁ সেইটো আপোনালোকক মানে ভুলে শুদ্ধে শিকোৱা তো মই যদি কিবা আৰু বেটাৰ কৰিব পাৰোঁ প্লিজ আপোনালোকে প্লিজ জনাব লাগে ঠিক আছে মই সেইটোক মানে লৈ পিনে মই আৰু ইম্প্ৰুভ ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আনিব চেষ্টা কৰিম টিল দেন <clears throat> Thank you so much.